এতিয়া কঁঠালৰ ছিজন নহয় জানো, এয়া 10 ফুটামান কঁঠালৰ জুচ উলিয়াই ল'লোঁ, একাপ আটা ল'লোঁ, বেকিং পাউডাৰ 1 চামুচ ল'লোঁ, 1 চুটকি বেকিং চ'ডা দিলোঁ, গুলিবলৈ যদি অলপ দিগদাৰি হয় গাখীৰ দি অকণমান গুলি ল'লোঁ। এতিয়া এটা এটাকৈ তেল গৰম কৰি পিঠাকেইটা ভাজি গ'লোঁ। চাওকচোন কিমান ধুনীয়া পিঠা ৰেডি হৈ গ'ল, বহুত টেষ্টি, বনাই খাব দেই।